আৰু অখিল গুৰি ডাৱৰীয়া কথা কৈছে নিশ্চয় পৰিশ্ৰম কৰক আৰু তেওঁ যি আশা তেওঁ যি সপোন দেখিছে নিশ্চয় সফল হওক কিন্তু বহুত পৰিশ্ৰম কৰিব লাগিব আৰু বহুতে মোক কৈছে তেওঁ বিধায়ক হ'ল হয় তেওঁৰ ভাগ্যত আছিল বিধায়ক হ'ল তেওঁ জেলত থাকিয়ে বিধায়ক হ'ল অসমৰ ইতিহাসত প্ৰথম এজন ব্যক্তি হ'ব য'ত নেকি অখিল গুৰি ডাঙৰীয়াই জেলত থাকি বিধায়ক হৈছে হয়তো জেলৰ বাহিৰত থকা হ'লে হয়তো বিধায়ক নহ'লে নেকি জানি কিন্তু সেইকাৰণে কৈছোঁ মই ভাগ্যক মানো মই ভাগ্যৰ কথা এইকাৰণে মানো আমিও এটা সাধাৰণ ঘৰৰ মানুহ আজি আহি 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 আজি বিশ্বৰ সবচে শক্তিশালী নেতা নৰেন্দ্ৰ মোদী মন্ত্ৰীমণ্ডলত ইতিমধ্যে আমি মন্ত্ৰী হিচাপে দায়িত্ব পাইছোঁ সেইকাৰণে কৈছোঁ যে ভাগ্যক মই মানো আৰু অখিল গুৰি ডাঙৰীয়া ভাগ্যৰ কাৰণে আজি তেওঁ বিধায়ক হৈছে য'ত নেকি তেওঁৰ ঘৰ মৰিয়ানীত কিন্তু তেওঁ বিধায়ক হৈছে শিৱসাগৰৰ পৰা সেইকাৰণে তেওঁক শুভেচ্ছা জনাইছোঁ বিধায়ক হৈছে আৰু তেওঁ শিৱসাগৰবাসীৰ হৈ তেওঁ মাত মাতক যিখিনি জ্বলন্ত সমস্যা আছে শিৱসাগৰ সেইবিলাক সমাধান কৰিবৰ কাৰণে চেষ্টা কৰক এইটোৱে মই আশা কৰোঁ চক এইটো কোৱাটো সম্ভৱ নহয় 26ত কোন চৰকাৰ আহিব কোন যাব কোৱাটো আগতীয়াকৈ সম্ভৱ নহয় কাৰণ পৰিস্থিতি এনেকৈ কেতিয়াবা এটা টাৰ্ণ লয় কোৱাটো অসুবিধা হৈ যায় ভগৱানৰ এই মন্দিৰত থিয় হৈ আছোঁ এইটো শিৱ মন্দিৰ আৰু মই ভগৱানক প্ৰাৰ্থনা কৰোঁ যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া কেন্দ্ৰীয় মন্ত্ৰী হ'ব লাগে ভাল এটা দায়িত্ব পাব লাগে আৰু আমি হৈছোঁ পাৰ্টীৰ এজন এজন কাৰ্যকৰ্তা কাৰণ আপুনি জানে 99ত এই পাৰ্টীত আহিছিলোঁ যেতিয়া কোনো নাছিলে পাৰ্টীটোত আজি বহুত মানুহ আহিল পাৰ্টীত বহুত দায়িত্বত আছে তেতিয়া পাৰ্টীত নিয়াৰিকৈ পাৰ্টীৰ যিখিনি কাম আছে সেইখিনি আমি কৰিছোঁ নিষ্ঠাৰে আৰু আগন্তুক দিনতো কৰিম আমাৰ মিৰ্চি থাকক নেথাকক এইটো বেলেগ কথা কিন্তু আমি ভবা নাই যে আমাৰ মিনিষ্ট্ৰী কাট খাব সৰ্বাদা পাব এনেকৈ কেতিয়াও ভবা নাই কিন্তু মই অন্তৰৰ পৰা ভাবোঁ যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আমাৰ অসমৰ এটা গৌৰৱ হয় আৰু সেইকাৰণে তেওঁ ভাৰত চৰকাৰে যাতে মন্ত্ৰী হয় সেইটো মই বিশেষভাৱে কেন্দ্ৰীয় চৰকাৰক ইতিমধ্যে অনুৰোধ জনাইছোঁ সকলোৱে সপোন দেখে সপোন দেখাটো বেয়া কথা নহয় সপোন দেখিব লাগে চাওক আমি আমাৰ পাৰ্টীটো 80 চনত জন্ম হৈছিল আৰু আহি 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 পাৰ্টীটোৱে কিমান বছৰ লাগিল চিন্তা কৰ চৰকাৰ কৰিবলৈ আমাৰ পাৰ্টীত সকলো জাতি জনগোষ্ঠী মানুহ থকাৰ পিছতো এই পাৰ্টীটোক চৰকাৰ আনিবলৈ আমি 2016 চনত চৰকাৰ আনিবলৈ সক্ষম হৈছোঁ আজি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বেলেগ এটা পাৰ্টীত আছিল আৰু পাৰ্টীত আহিল তাতো তেওঁৰ ডাঙৰ নেতা আছিল হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও এটা পাৰ্টীৰ পৰা আহিছে তেওঁ তাত ডাঙৰ নেতা আছিল এইবিলাক মানুহ অহাৰ পিছত আমাৰ চৰকাৰ হৈছে আৰু সেইকাৰণে বহুত পৰিশ্ৰমৰ বিনিময়ত আজি ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰজোঁট চৰকাৰ হৈছে।